স্বাগতম জানাইছো। আশা কৰো সকলো ভালে আছে। আজি শুকুৰবাৰ আৰু শুকুৰবাৰ মানে চিনেমা আৰু কলা সংস্কৃতি বা এই দুই জগতৰ লগত জড়িত ব্যক্তিৰ বিষয়ে কিছু কথা। আজি মই যিজন মহান অভিনেতা বা নাট্যকাৰৰ বিষয়ে কম, তেওঁ আছিল অসমীয়া চলচ্চিত্ৰ জগতৰ প্ৰথম তাৰকা অভিনেতা, যাক আমি সহজ ভাষাত সুপারস্টাৰ বুলি কওঁ। এই সুপারস্টারজন হল আমাৰ সকলোৰে পৰিচিত নটসূৰ্য ফণি শৰ্মা। তেন্তে আহক আজিৰ খণ্ডটি আৰম্ভ কৰোঁ। অভিনেতা আৰু নাট্যকাৰ ফণি শৰ্মাৰ জন্ম হৈছিল 1910 চনত তেজপুৰত। তেওঁ পিতৃৰ নাম আছিল মূলান শৰ্মা। মূলান শৰ্মা নিজেও এজন সুদক্ষ নাট্যশিল্পী আছিল। তেজপুৰৰ বান থিয়েটাৰত তেওঁ নাটক কৰিছিল। অভিনেতা ফণি শৰ্মাৰ নাটক আৰু অভিনয়ৰ সৈতে পৰিচয় হৈছিল পিতৃ মূলান শৰ্মাৰ যোগেদি। পিছে কণমানি অৱস্থাৰে পৰা পিতৃ মূলান শৰ্মাৰ সৈতে তেওঁ বান থিয়েটাৰলৈ নাটক উপভোগ কৰিবলৈ গৈছিল। ইয়াৰ ফলস্বৰূপে ফণি শৰ্মাই অতি কম বয়সত অভিনয়ক হৃদয়ংগম কৰিবলৈ সামৰ্থ হৈছিল। নাট্যবৃত্তিৰ বাবে ফণি শৰ্মাই প্ৰথমতে বান থিয়েটাৰৰ গেট কিপাৰ হিচাপে কাম কৰিছিল। 1928 চনত ফণি শৰ্মাৰ জীৱনলৈ আহিছিল সোণালী সুযোগ। বান থিয়েটাৰত মঞ্চস্থ হোৱা ৰাণা প্ৰতাপ নামৰ নাটকখনত তেওঁ আকবৰৰ চৰিত্ৰত অভিনয় কৰিছিল। এয়াই আছিল তেওঁৰ জীৱনৰ প্ৰথম অভিনয়। ফণি শৰ্মাই শিশু অৱস্থাতে নাটকক হৃদয়ংগম কৰাৰ বাবে তেওঁৰ প্ৰথমখন নাটকতে দৰ্শকৰ হৃদয়ত স্থান পাবলৈ সক্ষম হৈছিল আৰু ইয়াৰ লগে লগে আৰম্ভ হৈছিল এটা যুগৰ। 1933 চনত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথমখন অসমীয়া বোলছবি জয়মতীৰ কাম আৰম্ভ কৰিছিল। এই বোলছবিখনৰ যোগেদিয়েই ফণি শৰ্মাই আৰম্ভ কৰিছিল তেওঁৰ চলচ্চিত্ৰত অভিনয়ৰ। জয়মতী বোলছবিখনে 1935 চনত মুক্তি লাভ কৰিছিল। এই বোলছবিত ফণি শৰ্মাই গাঠি হাজৰিকা নামৰ ভিলেইনৰ চৰিত্ৰত অভিনয় কৰিছিল। জয়মতীৰ দৰ্শকে ফণি শৰ্মাৰ বলিষ্ঠ অভিনয়ক ভূয়সী প্ৰশংসা কৰিছিল। 1937 চনত প্ৰমথেশ বৰুৱাই নিৰ্মাণ কৰা দেৱদাস বোলছবিৰ অসমীয়া সংস্কৰণত দেৱদাসৰ চৰিত্ৰত ফণি শৰ্মাই অভিনয় কৰিছিল। ইয়াৰ পিছত জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ ইন্দ্ৰমালতী ফণি শৰ্মাক অভিনেতা হিচাপে দেখিবলৈ পোৱা গৈছিল। 1948 চনত ফণি শৰ্মা আৰু কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই দ্বৈতভাৱে পৰিচালনা কৰিছিল অসমীয়া বোলছবি চিৰাজ। ভাৰতৰ স্বাধীনতাৰ প্ৰেক্ষাপটত নিৰ্মিত এই বোলছবিৰ নায়কৰ চৰিত্ৰত অভিনয় কৰিছিল ফণি শৰ্মা। 1955 চনত ফণি শৰ্মাই এককভাৱে পৰিচালনা কৰিছিল পিয়লি ফুকন নামৰ অসমীয়া বোলছবিখনৰ। ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ শ্বহীদ পিয়লি ফুকনৰ আধাৰত নিৰ্মিত এই ছবিখনত পিয়লি ফুকনৰ চৰিত্ৰত অভিনয় কৰিছিল ফণি শৰ্মাই। ফণি শৰ্মা এজন অভিনেতা আৰু পৰিচালক হোৱাৰ উপৰিও তেওঁ আছিল এগৰাকী সুনাট্যকাৰ। তেওঁৰ জীৱনত 4খন পূৰ্ণাংগ নাটক লিখিছিল। ইয়াৰ উপৰিও তেওঁ কেইবাখনো প্ৰসিদ্ধ ইংৰাজী ভাষাৰ নাটক অসমীয়ালৈ অনুবাদ কৰি মঞ্চস্থ কৰিছিল। 1930 চনত ভ্ৰাম্যমান থিয়েটাৰৰ প্ৰণেতা ব্ৰজনাথ শৰ্মাই আৰম্ভ কৰা কহিনুৰ অপেৰা পাৰ্টিটো তেওঁ অভিনয় কৰিছিল। এটা উল্লেখযোগ্য কথা যে ফণি শৰ্মাৰ গুৰু আছিল ব্ৰজনাথ শৰ্মা, আৰু যাৰ বিষয়ে মই ইয়াৰ আগৰ শুকুৰবাৰে এটি খণ্ড উচৰ্গা কৰিছিলোঁ। অভিনেতা ফণি শৰ্মাক সেই সময়ত বলিন্দা বুলিয়েই সৰহভাগে মাতিছিল। অসমীয়া চলচ্চিত্ৰ আৰু নাটকলৈ আগবঢ়াই যোৱা বৰঙণিৰ বাবেই অসম চৰকাৰে তেওঁক নটসূৰ্য উপাধি আগবঢ়াইছিল। 1970 চনত এই মহান অভিনেতাই অসমীয়া ৰাইজক কন্দুৱাই পৰলোকলৈ গুচি গৈছিল।
আৰু শেষত এইখিনি কৈ মই মল্লিকাই আজিলৈ ইমানতে সামৰিছোঁ আৰু ভিডিঅটো চোৱাৰ বাবে আপোনালোকক বহুত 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 ধন্যবাদ জনালোঁ আৰু যদি ভিডিঅটো ভাল পাইছে তেনেহলে লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ ভিডিঅ' পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেনেহলে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া মোৰ ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সময়মতে পাই থাকে ধন্যবাদ।